নমস্কাৰ ইয়াৰ আগৰ দুটি ভিডিঅ'ত আমি আলোচনা কৰিছিলোঁ পৰিকল্পনা আৰু উপযুক্ত স্থানসমূহৰ পৰিপূৰ্ণ প্ৰয়োগ আৰু আমাৰ কেন্দ্ৰটো আমি কিদৰে শিক্ষাৰ সমল হিচাপে গঢ়ি তুলিব পাৰোঁ। শিক্ষাৰ সমল বুলি কওঁতে আমি এটা কথা মনত ৰাখিব লাগিব, যিহেতু আমাৰ কেন্দ্ৰটো শিক্ষাৰ কেন্দ্ৰ, শিশুসকলৰ প্ৰত্যেকটো কথাৰ ওপৰতে আমি গুৰুত্ব আৰোপ কৰিব লাগিব। তাৰ লগতে আৰু এটা কথা আছে, আমি কিন্তু সকলোৱে একেধৰণৰ নহওঁ, আমাৰ মাজত ব্যক্তিগত পাৰ্থক্য আছে। সি মানসিক হ'ব পাৰে অথবা শাৰীৰিক হ'ব পাৰে। আমি যেতিয়া আমাৰ কেন্দ্ৰটো সকলোৰে বাবে উপযোগী কৰি গঢ়ি তুলিব লাগে, তেতিয়াহ'লে কিন্তু এই মানসিক বা শাৰীৰিক বিভিন্নতাৰ ওপৰত আমি গুৰুত্ব আৰোপ কৰিবই লাগিব। এই ভিডিঅ'টোত আমি আলোচনা কৰিম আমি কিদৰে অন্তৰ্ভুক্তিকৃত পৰিকাঠামো গঠন কৰি তুলিব পাৰোঁ। প্ৰথমে আমি জানিব লাগিব অন্তৰ্ভুক্তিকৃত পৰিকাঠামো কি। এই পৰিকাঠামো হ'ল এনেকুৱা এক ব্যৱস্থা য'ত কোনো পিছপৰি নৰয়। প্ৰত্যেকজন ব্যক্তিয়ে তেওঁলোকৰ সামাজিক অৱস্থা যিয়েই নহওক, তেওঁলোকৰ শাৰীৰিক অৱস্থা যেনেকুৱাই নহওক, তেওঁলোকে পৰিৱেশৰ পৰা সদায় ধনাত্মক গুণাগুণসমূহে যাতে আয়ত্ব কৰিব পাৰে। গতিকে আমি সাধাৰণ অৰ্থত যদি ক'ব যাওঁ, আমাৰ কেন্দ্ৰটোৰ যিটো ঘৰ য'ত আমি কেন্দ্ৰটো চলাইছোঁ বা আমাৰ যিখিনি আচবাব ব্যৱহাৰ কৰিছোঁ, খেলা ধূলাৰ সামগ্ৰী ব্যৱহাৰ কৰিছোঁ, আমাৰ ফিল্ডখনেই হয়নে, গোটেইখিনি এনেকুৱা হ'ব লাগিব যাতে কোনোবা ষ্টুডেণ্ট যদি শাৰীৰিক ক্ষেত্ৰতো বিশেষভাৱে সক্ষম, তেওঁলোকৰো যাতে একো অসুবিধা নহয়। সেইটোৱেই হ'ল আমাৰ অন্তৰ্ভুক্তিকৃত পৰিকাঠামো, য'ত প্ৰত্যেকজন ব্যক্তিয়ে, আমি আকৌ এবাৰ কৈছোঁ, য'ত প্ৰত্যেকজন ব্যক্তিয়ে তেওঁৰ অৱস্থা যেনেকুৱাই নহওক, তেওঁ কিন্তু তাৰ পৰা অকল ধনাত্মক গুণাগুণসমূহে আয়ত্ত কৰিব পাৰে। এতিয়া আমাৰ মনত প্ৰশ্ন আহিব পাৰে যে আমাকনো অন্তৰ্ভুক্তিকৃত পৰিকাঠামো কিয় লাগে, হয়নে? আমাক কিয় লাগে? কাৰণ অন্তৰ্ভুক্তিকৃত পৰিকাঠামোৱে আমাৰ সামাজিক যিটো বিভিন্নতা সেয়া কমাব পাৰে। আমি আগতেই কৈছোঁ আমাৰ মাজত বিভিন্নতা আছে। আমি ভাষিক ক্ষেত্ৰত, ধৰ্মৰ ক্ষেত্ৰত বহুত বিভিন্নতা আছে। সেই বিভিন্নতাসমূহে কেতিয়াবা আমাৰ মাজত বিভেদৰ সৃষ্টি কৰে। আমি শিশুকালৰ পৰাই সেই বিভিন্নতাসমূহ আঁতৰ কৰিব লাগিব আৰু তাৰ বাবে আমাক অন্তৰ্ভুক্তিকৃত পৰিকাঠামোৰ খুবেই দৰকাৰ। দ্বিতীয়তে, আমাৰ সমাজত এতিয়াও লিংগ বৈষম্য আছে, হয়নে? কিছুমান ঠাইত এতিয়াও এনেকুৱা হয় যে ছোৱালীক সুবিধা দিয়া নহয়, ল'ৰাক সুবিধা দিয়া হয়। কিছুমান ঠাই এনেকুৱা বা কিছুমান কেন্দ্ৰ এনেকুৱা য'ত হয়তো ছোৱালীবিলাক যাব অলপ অসুবিধা পায়। আমি আমাৰ যিটো কেন্দ্ৰ সেইটো এনেকুৱাও বনাব লাগিব য'ত উভয় লিংগৰ ছাত্ৰ ছাত্ৰীয়ে কিন্তু সমানেই সুবিধা পায় বা সমানেই আকৰ্ষণ অনুভৱ কৰে কেন্দ্ৰটোৰ প্ৰতি, কাৰণ তেতিয়াহে তেওঁলোক আহিব। তাৰপিছত আমি চাব লাগিব যে মানুহৰ যিটো ভাৱধাৰা আমাৰ বিশেষভাৱে সক্ষম শিশুসকলৰ প্ৰতি, সেইটো কিন্তু আমি পৰিৱৰ্তন কৰিব লাগিব। সাধাৰণতে মানুহে কি ভাবে যে বিশেষভাৱে সক্ষম শিশুৱে আমাৰ সাধাৰণ শিশুৰ লগত পঢ়িব নালাগে, তেওঁলোকে হয়তো সাধাৰণ শিশুৰ দৰে আগবাঢ়ি যাব নোৱাৰিব, কিন্তু সেইটো ভুল। আমি সাধাৰণ শিশুসকলৰ লগতেই বিশেষভাৱে সক্ষম শিশুসকলক শিক্ষা প্ৰদান কৰিব পাৰোঁ, যিয়ে তেওঁলোকৰ মনত আত্মবিশ্বাস গঢ়ি তুলিব পাৰে, যিয়ে তেওঁলোকৰ মাজত এটা চেতনাৰ সৃষ্টি কৰিব পাৰে যে তেওঁলোকেও সমাজৰ অংশ, তেওঁলোকক আমি বেলেগ কৰি ৰখা নাই। যেতিয়া আমি প্ৰত্যেকজন ল'ৰা ছোৱালীকে একো ভেদভাৱ নাৰাখাকে একেলগে আমি শিক্ষা প্ৰদান কৰিম, মানুহৰ মাজতো সেই যিটো ভাৱধাৰা বেলেগ বেলেগ কৰাৰ সেইটো কিন্তু দূৰ হ'ব। সেইসকল শিশুৱেও যাতে কেন্দ্ৰটোত আত্মবিশ্বাসেৰে কাৰো ওপৰত ডিপেণ্ডেণ্ট নোহোৱাকৈ চলিব পাৰে, তাৰ বাবে আমাক কিন্তু অন্তৰ্ভুক্তিকৃত পৰিকাঠামোৰ অতিকে প্ৰয়োজন। প্ৰত্যেকটো শিশুৰেই নিজৰ কিছু স্বকীয়তা আছে, সেই স্বকীয়তাৰ ওপৰত আমি সদায় গুৰুত্ব আৰোপ কৰিব লাগিব। তেওঁলোকৰ
বিভিন্ন কাৰ্যক্ষমতা থাকিব পাৰে, তেওঁলোকৰ বিভিন্ন টেলেণ্ট থাকিব পাৰে, তাৰ ওপৰত সদায় আমি গুৰুত্ব আৰোপ কৰিব লাগিব। আৰু কেতিয়া আমি গুৰুত্ব আৰোপ কৰিম, কেতিয়া আমি গুৰুত্ব আৰোপ কৰিব পাৰিম, যেতিয়া আমাৰ কেন্দ্ৰটোৱে শিশুসকলৰ বিভিন্ন প্ৰয়োজনসমূহ পূৰ কৰিব পাৰে। তাৰপিছত শিশুসকলক আমি ব্যক্তিগত মনোযোগ প্ৰদান কৰিব লাগিব, তেওঁলোকৰ ইচ্ছাসমূহৰ, তেওঁলোকৰ অভিৰুচিসমূহৰ ওপৰত গুৰুত্ব আৰোপ কৰিব লাগিব। যদি আমি ব্যক্তিগত মনোযোগ প্ৰদান নকৰোঁ, শিশুসকলৰ হয়তো স্বকীয়তাৰ বিকাশ নহ'ব পাৰে, তেওঁলোকৰ বিভিন্ন টেলেণ্ট থাকিব পাৰে, সেইসমূহৰ বিকাশ নহ'ব পাৰে। গতিকে আমি ক'ব পাৰোঁ যে এইবোৰ কাৰণতেই আমাক অন্তৰ্ভুক্তিকৃত পৰিকাঠামোৰ দৰকাৰ, য'ত প্ৰত্যেকটো শিশুৱে কোনো বাধা নোহোৱাকৈ, কাৰো ওপৰত ডিপেণ্ডেণ্ট নোহোৱাকৈ তেওঁলোকে নিজেই নিজৰ প্ৰতিভাসমূহৰ বিকাশ কৰিব পাৰে, আপোন মনে শিকিব পাৰে আৰু ফূৰ্তিত থাকিব পাৰে। ধন্যবাদ।